নমস্কার বন্ধুসকল আপোনালোকে চাই আছে এসএমএছ অনলাইন হেল্প ইউটিউব চেনেল বন্ধুসকল প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু বন্ধুসকল আজি এই গুৰুত্বপূৰ্ণ খবৰকেইটা জনাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰি দিবা আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনটো মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায় বন্ধুসকল প্ৰথম খবৰটিয়ে হৈছে ভাৰতৰ প্ৰথম কৰোনা ভাইৰাছৰ ভেকচিন মানৱ দেহত সফল প্ৰয়োগ ভাৰতৰ প্ৰথম কৰোনা ভাইৰাছৰ ভেকচিন কোভেক্সিনৰ মানৱ দেহত সফল প্ৰয়োগ ঘটিছে এইমছ পাটনা আৰু পি জি আই এম এছ ৰহটকে যোৱা সপ্তাহত এই ভেকচিনৰ মানৱ দেহত পৰীক্ষা আৰম্ভ কৰিছে ভেকচিনবিধৰ প্ৰয়োগৰ পিছত স্বেচ্ছাসেৱকসকলৰ দেহত কোনো প্ৰতিকূল প্ৰভাৱ পৰিলক্ষিত হোৱা নাই হায়দৰাবাদৰ কোম্পানী ভাৰত বায়'টেকে পুনৰ এন আই ভি আৰু আই চি এম আৰৰ সহযোগিতাত এই ভেকচিনটো তৈয়াৰ কৰিছে আহক এই ভেকচিনটোৰ বিষয়ে জানো পুনৰ নেশ্যনেল ইনষ্টিটিউট অৱ ভাইৰলজিয়ে পৃথক কৰা কৰোনা ভাইৰাছৰ পৰা ভাৰত বায়'টেকে এই অসক্ৰিয় ভেকচিনটোৰ বিকাশ কৰিছে মানৱ শৰীৰত এই ভেকচিনৰ প্ৰয়োগ কৰিলে সংক্ৰমণৰ সম্ভাৱনা নাই কাৰণ ই এটা মৃত ভাইৰাছ কেৱল দেহৰ ৰোগ প্ৰতিৰোধ ব্যৱস্থা আৰু এণ্টিবডিয়ে এই মৃত ভাইৰাছৰ প্ৰতি কিদৰে সঁহাৰি দিয়ে সেয়া পৰীক্ষা কৰা হয় মানৱ দেহত পৰীক্ষাৰ পূৰ্বে কোভেক্সিন জন্তুৰ দেহত পৰীক্ষা কৰি ই অহানিকাৰক হয়নে নহয় চোৱা হৈছে এইমছ পাটনাই ভেকচিনবিধৰ মানৱ পৰীক্ষণৰ বাবে 10 স্বেচ্ছাসেৱক লৈছে বাতৰি মতে প্ৰথমবাৰৰ বাবে ভেকচিন দিয়াৰ 14 দিন পিছত পুনৰ স্বেচ্ছাসেৱকসকলক ভেকচিন দিয়া হ'ব এই পৰীক্ষাৰ বাবে আই চি এম আৰে দেশৰ 12 প্ৰতিষ্ঠান বাছনি কৰিছে দুটা পৰ্যায়ত 11,000তকৈ অধিক লোকৰ ওপৰত কোভেক্সিন পৰীক্ষা কৰা হ'ব বন্ধুসকল তাৰ পিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে অসমৰ বানপানীক লৈ চিন্তিত কংগ্ৰেছ নেতা ৰাহুল গান্ধী অসমৰ বানপীড়িত ৰাইজক সহায় কৰিবলৈ দলীয় নেতাকৰ্মীক আহ্বান ৰাহুল গান্ধী ক্ৰমান্বয়ে জটিল হৈ পৰা অসমৰ বান পৰিস্থিতিক লৈ শেহতীয়াকৈ কংগ্ৰেছৰ প্ৰাক্তন অধ্যক্ষ ৰাহুল গান্ধীয়ে শনিবাৰে এক টুইট কৰে এই টুইটত ৰাহুল গান্ধীয়ে দলৰ সকলো কাৰ্যকৰ্তা বানত প্ৰভাৱিত লোকসকলৰ কাষত থিয় হৈ তেওঁলোকক সহায় কৰিবলৈ আহ্বান জনাইছে টুইটত ৰাহুল গান্ধীয়ে লিখিছে বৰ্তমান সমগ্ৰ দেশ অসমৰ সৈতে আছে অসমবাসীয়ে নিজৰ সাহসী স্বভাৱৰ বাবে এই জটিল পৰিস্থিতিৰ সৈতেও সাহসেৰে মুখামুখি হৈছে আমি সকলো কংগ্ৰেছ কৰ্মীকে আহ্বান জনাইছোঁ এই সময়ত বানপীড়িত সকলো লোকক আপোনালোকে সহায় কৰক বন্ধুসকল তাৰ পিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে গুৱাহাটীত কেতিয়াৰ পৰা লকডাউন শিথিলকৰণ উচ্চপদস্থ বিষয়াৰ সৈতে মুখ্যমন্ত্ৰীৰ বৈঠক গুৱাহাটীত দ্ৰুতগতিত বৃদ্ধি পাইছে কৰোনাৰ সংক্ৰমণ গুৱাহাটীত কৰোনাৰ সংক্ৰমণ প্ৰতিহত কৰিবলৈ 3 সপ্তাহ সম্পূৰ্ণ লকডাউন বলবৎ কৰা হৈছিল অহা কাইলৈ অৰ্থাৎ 19 জুলাইত অন্ত পৰিব গুৱাহাটীত লকডাউন প্ৰক্ৰিয়া সোমবাৰৰ পৰা আৰম্ভ হ'ব লকডাউন শিথিলকৰণ এই সন্দৰ্ভত শুকুৰবাৰে নিশা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল প্ৰশাসনৰ উচ্চপদস্থ বিষয়াৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় বৈঠকত উপস্থিত থাকে ৰাজ্যৰ মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধান বৈঠকত বহুকেইটা দিশৰে আলোচনা কৰা হৈছিল বুলি জানিব পৰা গৈছে আনলক একৰ সময়ত কি কি খোলা থাকিব কোন কোন ক্ষেত্ৰত প্ৰতিবন্ধকতা থাকিব এই লৈ বিশদভাৱে আলোচনা কৰা হয় ইফালে এই সন্দৰ্ভত দেওবাৰে ৰাজ্য চৰকাৰৰ ফালৰ পৰা সবিশেষ জনোৱা হ'ব বন্ধুসকল তাৰ পিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে অসমত দ্ৰুতগতিত বৃদ্ধি পাই আছে কৰোনা ভাইৰাছত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা অসমত পুনৰ একেলগে 1218গৰাকী লোকৰ দেহত ধৰা পৰিছে মহামাৰী কোভিড-19 পজিটিভ ৰাজ্যখনত শুকুৰবাৰে নতুনকৈ আৰু 1218গৰাকী লোকৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰিছে ৰাজ্যত এয়া হৈছে এতিয়ালৈকে এদিনত সৰ্বাধিক আক্ৰান্ত ৰোগীৰ সংখ্যা ইয়াৰ ভিতৰত অকল গুৱাহাটী মহানগৰীতে আছে 570গৰাকী ইয়াৰ লগে লগে ৰাজ্যত কোভিড-19ত আক্ৰান্তৰ সংখ্যা 21,864গৰাকীলৈ বৃদ্ধি পালে এক টুইটৰ যোগে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা উল্লেখ কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে জনোৱা অনুসৰি ৰাজ্যত বৰ্তমান 7,705গৰাকী আক্ৰান্তৰ শৰীৰত কোভিড-19 ভাইৰাছ সক্ৰিয় হৈ থকাৰ বিপৰীতে কোভিড মুক্ত হৈছে 14,105গৰাকী আক্ৰান্ত বন্ধুসকল তাৰ পিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে কোভিড-19 যুদ্ধৰ সময়ত ভাৰতে বিশ্বৰ 150খন দেশলৈ সাহায্য আগবঢ়াইছে এই মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুকুৰবাৰে ৰাষ্ট্ৰসংঘৰ অৰ্থনৈতিক আৰু সামাজিক কাউন্সিলৰ উচ্চ পৰ্যায়ৰ এখন বৈঠক সম্বোধন কৰে ৰাষ্ট্ৰসংঘৰ অৰ্থনৈতিক আৰু সামাজিক কাউন্সিলৰ ভাৰ্চুৱেল বৈঠক সম্বোধন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰোনা মহামাৰীৰ সময়তে ভাৰতে বিশ্বৰ বিভিন্ন দেশলৈ সাহায্য আগবঢ়াইছে বুলি কয়
কোভিড 19ৰ বিৰুদ্ধে আমাৰ সংগবদ্ধ প্ৰচেষ্টাত আমি বিশ্বৰ 150খন দেশলৈ চিকিৎসা আৰু অন্যান্য সাহায্য আগবঢ়াইছো। নৰেন্দ্ৰ মোদীয়ে লগতে উল্লেখ কৰে। আনহাতে মোদীয়ে ভাষণত ভাৰত বিশ্বৰ এক ষষ্ঠাংশ লোকৰ বাসস্থান বুলি উল্লেখ কৰি ভাৰতবাসীয়ে বিশ্বৰ বাবে নিজৰ ওজন আৰু দায়িত্ব বুজি পায় বুলিও লগতে কয়। উল্লেখযোগ্য যে কৰোনা ভাইৰাছৰ সংক্ৰমণৰ সময়ত ভাৰতে বিভিন্ন দেশলৈ জীৱনদায়িনী ঔষধ প্ৰেৰণ কৰিছিল। আমেৰিকা যুক্তৰাষ্ট্ৰ, ব্ৰাজিল, অষ্ট্ৰেলিয়া আদি দেশৰ ৰাষ্ট্ৰপ্ৰধানসকলেও ভাৰতৰ এই অৱদানৰ প্ৰতি কৃতজ্ঞতা ব্যক্ত কৰিছিল। বন্ধুসকল, তাৰ পিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে জম্মু কাশ্মীৰত 24 ঘণ্টাত নিৰাপত্তাৰক্ষী বাহিনীৰ অভিযানত 6জন সন্ত্ৰাসবাদী নিহত। কৰোনা মহামাৰীৰ সময়ত জম্মু কাশ্মীৰত সন্ত্ৰাসবাদ বিৰোধী অভিযান তীব্ৰ গতিত অব্যাহত আছে। বিগত 24 ঘণ্টাত জম্মু কাশ্মীৰত নিৰাপত্তাৰক্ষীৰ সৈতে হোৱা 2টা পৃথক পৃথক সংঘৰ্ষত 6জন সন্ত্ৰাসবাদীৰ মৃত্যু হয়। শনিবাৰে ৰাতিপুৱা সেনাবাহিনী CRPF আৰু জম্মু কাশ্মীৰ আৰক্ষীৰ সন্মিলিত অভিযানত শোপিয়ান জিলাত 3জন সন্ত্ৰাসবাদীৰ মৃত্যু হয়। আনহাতে শুকুৰবাৰে নিশা কুলগাম জিলাত নিৰাপত্তাৰক্ষীৰ সৈতে হোৱা সংঘৰ্ষত জৈচ ই মহম্মদৰ শীৰ্ষ কামাণ্ডাৰ এগৰাকীকে ধৰি 3জন সন্ত্ৰাসবাদীৰ মৃত্যু হয়। বিশেষ সূত্ৰৰ পৰা লাভ কৰা তথ্যৰ ভিত্তিত নিৰাপত্তাৰক্ষী বাহিনীয়ে জিলা দুখনত সন্ত্ৰাসবাদীয়ে বাহৰ পাতি থকাৰ খবৰ লাভ কৰে আৰু উক্ত তথ্যৰ অভিযান চলাই নিৰাপত্তাৰক্ষী বাহিনীয়ে সন্ত্ৰাসবাদী কেইজনক নিহত কৰিবলৈ সক্ষম হয়। বিগত মাহত জম্মু কাশ্মীৰত নিৰাপত্তাৰক্ষী বাহিনীয়ে ভালেকেইজন সন্ত্ৰাসবাদীক নিহত কৰিবলৈ সক্ষম হৈছিল। তদুপৰি বিগত মাহত কাশ্মীৰত সন্ত্ৰাসবাদী এজন বিজেপি নেতাক গুলিয়াই হত্যা কৰাৰ বিপৰীতে আন এগৰাকী বিজেপি নেতাক অপহৰণ কৰিছিল। অবহত বিজেপি নেতাগৰাকীক নিৰাপত্তাৰক্ষী বাহিনীয়ে দুদিনৰ ভিতৰতে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল। বন্ধুসকল, তাৰ পিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে গণ সংক্ৰমণত উদ্বিগ্ন কেৰেলা, পুনৰ কঠোৰ লকডাউনৰ মাজলৈ ঘূৰি গৈছে ৰাজ্য। কৰোনা সংক্ৰমণ মোকাবিলা কৰাৰ ক্ষেত্ৰত বিশ্ব স্বাস্থ্য সংস্থাকে ধৰি বিশ্বজুৰি প্ৰশংসা লাভ কৰা কেৰেলাত নতুনকৈ আৰম্ভ হোৱা কৰোনা সংক্ৰমণৰ ঘটনাই ৰাজ্যখনক উদ্বিগ্ন কৰি তুলিছে। শুকুৰবাৰে কেৰেলা চৰকাৰে ৰাজ্যখনত গণ সংক্ৰমণ আৰম্ভ হোৱাৰ কথা সদৰি কৰিছে। ৰাজ্যখনৰ মুখ্যমন্ত্ৰী পিনাৰায় বিজয়নে তিৰুৱনন্তপুৰম জিলাৰ উপকূলীয় 3টা অঞ্চলত গণ সংক্ৰমণ হোৱাৰ কথা প্ৰকাশ কৰিছে। শেহতীয়াকৈ ৰাজ্যখনত নতুনকৈ প্ৰায় 8জন লোক কৰোনাত আক্ৰান্ত হৈছে আৰু ৰাজ্যখনত আক্ৰান্তৰ সংখ্যা 11,000 অতিক্ৰম কৰিছে। সংবাদমেলত মুখ্যমন্ত্ৰী বিজয়নে জানিবলৈ দিয়ে যে তিৰুৱনন্তপুৰম জিলাৰ উপকূলীয় পুল্লুভিলা আৰু পন্থুৰা অঞ্চলত গণ সংক্ৰমণৰ তথ্য পোৱা গৈছে। পৰিস্থিতিলৈ লক্ষ্য ৰাখি তিৰুৱনন্তপুৰমৰ উপকূলীয় অঞ্চলত শনিবাৰৰ পৰা সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে। আনহাতে ৰাজ্যখনত পুনৰ ব্যাপক কোভিড টেষ্ট আৰম্ভ কৰা হৈছে। উপকূলীয় অঞ্চলত এই পৰীক্ষাৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিয়া হৈছে, কিয়নো এই অঞ্চলসমূহত গণ সংক্ৰমণৰ ঘটনা পোহৰলৈ আহিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে যে কাৰিনকুলমৰ পাল্লুভিলাত পৰীক্ষা কৰা 97টা নমুনাৰ ভিতৰতে 51টা পজিটিভ ধৰা পৰিছে। এইপিনে পন্থুৰাৰ আয়ুষ চেণ্টাৰত পৰীক্ষা কৰা 50টা নমুনাৰ ভিতৰত 26টা পজিটিভ পোৱা গৈছে। সেইদৰে পথকুৰিচিৰিত পৰীক্ষা কৰা 75টা নমুনাৰ ভিতৰত 20টা পজিটিভ চিনাক্ত হৈছে। এনেদৰে এই অঞ্চলত গণ সংক্ৰমণৰ ঘটনা আৰম্ভ হোৱাত উদ্বিগ্ন হৈ পৰিছে কেৰেলা চৰকাৰ। সেয়েহে সংক্ৰমণ ৰোধ কৰিবলৈ কঠোৰ লকডাউনৰ পোহকতা কৰিছে ৰাজ্য চৰকাৰখনে।